হেৰা শুনিছা বোলো কত আছা এ গোটেইবোৰ খেলি মেলি হল নহয় বুজিছা এ ওচৰতে আছো ইমান টেটু ফালিব নালাগে কি খেলি মেলি হল কওক হেৰা যি মূলা বাঢ়ে তাতেই পোক লাগেহে এই মানুহটোৱে কি বুজে কয় ফকৰাৰ জাত মাৰিলে একেবাৰে হেৰা ঘৰৰ পৰা ওলাওঁতে তুমি কৈছিলা নহয় আজিৰ দিনটো ভাল পিছে লাগিলে নহয় কেনা ঘৰৰ পৰা ওলাই চাইকেলৰ দাম চাইছো ঠুচ তিনিআলি কাঞ্চাৰ তোমাৰ ৰসগোল্লা কিনিবলগৈ টেষ্ট কৰিলো টেঙা বিলৰ পাৰত ৰৌ মাছ চালোগৈ পালো এগাছ কাৰ মানে যিটোৱে বিচাৰিছো সেইটোৱে নেপালো জামুগুৰি লগৈ কোনো ৰকমে এইখিনি বস্তু মিলাই আনিছো লোৱা এনেকৈ আলহী সুধিব লাগিব আৰু বুইছা উহ কষ্ট হবই ছোৱালী চাবলৈ অহা মানুহক টেঙা ৰসগোল্লা খুৱাবনে হেৰা তোমাক চাবলৈ যাওঁতে কিজানি এনেকৈ ৰসগোল্লা যোগাৰ কৰিছিলা ন ৰাম এই মানুহটোৰ যে কি হৈছে শহুৰ এনেকুৱা পাতল বুলি গম পালে তৰা কেনিবা দি পলাবগৈ এ গ্ৰাছ কাৰ্প মাছে ভাত খুৱাই দিবা ছোৱালী এনেই পচন্দ হৈ যাব হব হব সেইবোৰ চিন্তা বাদ দি আপুনি যাওকচোন গা পা ধুই লওক এ ধুম ৰবাচোন এই মাজনী এই মাজনীক কথাটো ক'লা নে নাই এই মানুহটোৱে নিগমে মাৰিব দেই কিয় কালি আপুনি কোৱা নাছিল কথাটো নিজে কম বুলি অ তেনেকৈ কৈছিলো নেকি এতিয়াহে ফৰিং গুণকান্তৰ মৰম দেখিলা কাণ্ড সোনকালে কওক নহলে তাই কামলৈ ওলাই যাবগৈ অ মাজনী তোৰ যাবৰ হলেই নে হয় বগীয়া মাষ্টৰে গৰু এৰালিবলৈ গৈছেহে আহিহে স্কুললৈ যাব তইনো আজি ইমান সোনকালে ওলাব লাগে নে কিয় তয়ে দেখোন কৈ থাক বোলে শুই থকা শিয়ালে হাঁহ ধৰিব নোৱাৰে পিছে তই শিয়াল নে হাঁহ আজি ঘৰলৈ হাঁহ এটা অহাৰ কথা তই ধৰাহে কথা আৰু এইবোৰ সাধু কথা শুনি থাকিলে পলিঅ' ঔষধ বুঢ়া কেঁচুৱাক ঘৰতে খুৱাব লাগিব সৰ্বনাশ মই আকৌ আজি তোৰ লগত বিশেষ এটা কথা আলোচনা কৰিম বুলিহে আহিছিলো এ কৈ থাক তোৰ বিশেষ কথা মই শুনি আছো নহয় মানে তোৰ এই নাৰ্ছৰ বগা কাপোৰযোৰ মোৰ সদায় দেখি দেখি আমনি লাগিছে তাত মই অকণমান ৰং সানিম বুলি ভাবিছো কিন্তু গছত গৰু উঠা কথাবোৰ কৈছ এইযোৰ কিবা ৰং কৰিব পাৰি নেকি পাৰি কিয় নোৱাৰি মন কৰিলেই চং নাৰ্ছৰ কাপোৰটো ৰং ৰংটো বগাই থাকিব কিন্তু কাপোৰযোৰ পাতৰ হ'ব তাত ধুনীয়া ধুনীয়া গুণাৰ ফুল থাকিব আহ কি যে কি যে সুন্দৰ পিতাই মোৰ চাকৰিটো তোৰ ফকৰা যোজনা বুলি ভাবিছ চিধাই চাকৰিটো যাব ওহ তোক চাকৰিয়াৰ কথা কোৱা নাই নহয় সি ট্ৰেন্সফাৰ কৰি নিয়াৰ কথাহে কৈছে ৱাহ কি যে বঢ়িয়া হ'ব হেৰা শুনিছা মই কলো দেই মানে এই বহাগতে তোক গুণা কাপোৰ এসাজ পিন্ধাব খুজিছো আজি কামলৈ যাব নালাগে দে মই ডাক্তৰক কৈয়ে আহিছো আজি মৰমে তো এইবোৰ কথা মই বেয়া পাওঁ পিতা যা কথাটো সঁচা নে মিছা মিছাৰ সঁচা যা তই মুৰ্মিং মাতি আনি চাহ ভাতৰ যোগাৰ কৰগৈ আলহী পাবহি এতিয়া তাই লাজটো চোৱা ৰাস্তা দেখি গম পাইছো এইখন গাঁৱত ছোৱালী কেনেকুৱা হ'ব বুজা মা আজি ধুনীয়া ছোৱালী দেখুৱাম বুলি ক'ত সোমাব সি ঠিক নাই পাছত এইটো ৰাস্তাত মাহেকৰ মূৰত বেগ চেগ লৈ আহি থাকা ৰাস্তাটো হয় অকণমান হেৰি বাকী দেখিছ খাল বিল নৈ পথাৰ মানে বিউটিফুল গাঁও বুজিছো বুজিছো তোৰ মতে ৰাস্তাহে বেয়া ছোৱালী ধুনীয়া নহয় মই বাহিৰৰ ৰহন চহনতকৈ ভিতৰৰ কথাবোৰ বেছি গুৰুত্ব দিওঁ তাৰমানে তই ভিতৰি ৰং চং আৰু বাহিৰে জয়া ভাদুৰি হোৱাত বেছি গুৰুত্ব দিছ না অ এই মতলব ভাল দেখা নাই কি দেখোন কথা জয়া ভাদুৰিলৈ নিলে এই ইয়ালৈ মই ছোৱালীৰ অমিতাভ বচ্চন হ'বলৈ আহিছো বুলি ভাবিছে নেকি এতিয়ালৈকে তোৰ ইনফৰমেশ্যন মতে ছোৱালী চাবলৈ আহি কেইবাৰ ফেইল মাৰিলো সেই কথাটোত গুৰুত্ব দে তই ছোৱালী আৰে মইতো প্ৰথমৰ পৰা সিহঁতৰ ওপৰতে গুৰুত্ব দি আহিছো এতিয়াও দুজনা দেখিছো আহি আছে ক ৰখাই দিওঁ নেকি বগা ধুনীয়া আৰে ক'বতো নোৱাৰি কাৰ বিয়া কাৰ লগত হৈ যায় দেখিছা মা দেখিছা এবাৰ জয়া ভাতৰ পৰা আহি বৈজন্তী মালা আৰু মধুমালাক পাই এই পালোহি নেকি ভাত নাখাওঁ বুলি ক'ব নালাগে দেই এই মানুহটোৱে নাক কাণ কাটিব গাড়ীত উঠাৰ পৰা শুইছে আৰু সাৰ পাই এতিয়া ভাত তই মোতকৈ ডাঙৰ হলি বুলিয়ে প্ৰথমতে সকলো সুবিধা লৈ নল'বি হ'ব হ'ব সময়ত দেখা যাব কোনে কাক খেলা মাৰি সুবিধা লয় ঐ আজি ছোৱালী ঠিক কৰিব নোৱাৰিলে ভাত ৰান্ধিবলৈ তোকে ডিফুলৈ লৈ যাম এই ভাত বাঢ়িলে নেকি ছোৱালী ঘৰ পোৱাগৈয়ে নাই ইমান চিঠি পত্ৰ দিলো মোৰহে কামটো নহল এইজনীয়ে বেজেদি দিয়ে কামটো কৰিলে ৰ
দেবেশ্বৰে আহি আজি এসপ্তাহৰ আগতে খবৰ দিছিলে, বোলে লৰা এটাৰ খবৰ পাইছো। দৰাৰ লগত কোন কোন আহে চাওঁ ৰ, তোৰো বিয়াখন ঠিক কৰি দিম নহয়। পিছে ইমান দেৰিলৈকে অহা নাই যে, এই দীপাজনীকো চাবলৈ কৈছিলো। দীপা লৰাই ছোৱালী দেখা নাই, তাইৰ আকৌ ভিনদেউ হলেই। হব দেউ, তই যদি ইমানেই বেয়া পাৱ তেনেহলে হবলগীয়া ভিনদেউ বুলি মাতিম, হবনে? ওমা যা আকৌ। কলৈ? কিয় আগফালে আলহী আহি ৰখি আছে নহয়। হেৰা হেৰি আহকচোন, আহক সোনকালে আহক। যা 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 যা, বল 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 বল। হয়তো বান্দৰহে বুজি পায় নাৰিকলৰ মূল।